চৰৰ মিস্ত্ৰীৰ বাবে বেয়া হৈছে চৰকাৰী কাম। কাম পৰিদৰ্শন নকৰে ইঞ্জিনিয়াৰ ঠিকাদাৰসকলে, চৰৰ মিস্ত্ৰীৰ ওপৰত এৰি দিয়ে নিৰ্মাণ কাৰ্যৰ সকলো। 5 বছৰৰ পিছত প্ৰশিক্ষণপ্ৰাপ্ত মিস্ত্ৰীয়ে পাব চৰকাৰী কাম। বিজেপি চৰকাৰৰ দিনত ৰাজ্যৰ চহৰ অঞ্চলৰ লগতে গ্ৰামাঞ্চলত পুনৰ নিৰ্মাণ হৈছে এটাৰ পিছত আন এটা ৰাস্তা পদূলি। কিন্তু অসমৰ কোনো অঞ্চলৰ এটা পথ নিৰ্মাণৰ 3 বছৰৰ পিছতে প্ৰতিটো পথৰেই জৰাজীৰ্ণ অৱস্থা হৈছেগৈ। কিহৰ বাবে জৰাজীৰ্ণ অৱস্থা? ইয়াৰ মূলতঃ কাৰণ এটাই, কামত জড়িত নহয় অভিযন্তা আৰু ঠিকাদাৰসকল। কমিশনৰ অংকত ঠিকাদাৰসকলে চৰৰ পৰা অনভিজ্ঞ মিস্ত্ৰী আনি নিৰ্মাণ কৰে ৰাস্তা আৰু পথসমূহ। প্ৰশিক্ষণপ্ৰাপ্ত মিস্ত্ৰী নোহোৱাৰ বাবে বাৰে বাৰে পথ মেৰামতি কৰাৰ বাবে চৰকাৰে হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকাৰ ৰাজহ, যাক লৈ অভিযন্তাসকলক মঙলবাৰে নিযুক্তি পত্ৰ প্ৰদান কৰি উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী। আজিকালি আমাৰ ইঞ্জিনিয়াৰবিলাকে ৰাস্তা চাব নাযায়, ঠিকাদাৰসকলেও ৰাস্তাবিলাক মিস্ত্ৰীসকলৰ ওপৰত দি দিয়ে। মেক্সিমাম মিস্ত্ৰী চৰৰ পৰা, তেওঁলোকৰ কোনো ট্ৰেইনিঙো নাথাকে, পোনে পোনে আহি ইজনক সিজনক দেখাক দেখি কৰি মিস্ত্ৰী হয়। তাৰ ফলত আপোনালোকে দেখিব যে আমাৰ ৰাস্তাবিলাকৰ গাঁতটো মাজত হয়। কিন্তু যদি এটা ৰাস্তা বনায়, ৰাস্তাটো হেলনীয়া কৰি বনায়, গতিকে গাঁতটো ছাইডত হ'ব লাগিব, মাজত হ'বই নোৱাৰে যদি কোনোবাই ৰাস্তাটো নিয়মত বনায়। পথসমূহৰ লগতে একে অৱস্থা লোক নিৰ্মাণ বিভাগৰ গৃহ নিৰ্মাণৰ ক্ষেত্ৰতো। ঠিকাদাৰ আৰু ইঞ্জিনিয়াৰৰ গাফিলতিৰ বাবে এজাক বৰষুণ দিলেই পানী সোমায় নতুন অসম বিধানসভাত। মুখ্যমন্ত্ৰীৰ মতে ইঞ্জিনিয়াৰৰ ভুলৰ বাবে এটা বছৰ নহওঁতেই ফুটা ওলাল নতুন বিধানসভাৰ সচিবালয়ত। এছেম্বলিৰ অধ্যক্ষ মহোদয়ে মোক বাৰে বাৰে অভিযোগ কৰি আছিলে যে বৰষুণ হলেই বিল্ডিংটোত লিক কৰে, অথচ এই বিল্ডিংটো আমি কেতিয়া উদ্বোধন কৰিছিলো, যোৱা বছৰ উদ্বোধন কৰিছিলো। এটা বছৰত বনোৱা বিল্ডিঙত যেতিয়া লিক কৰে, তেতিয়া আমি স্পষ্টকৈ বুজিব লাগিব যে কণ্ট্ৰেক্টৰসকলে যাক লগাই থৈছিলে তেওঁলোক নিম্ন মানদণ্ডৰ আছিলে, কণ্ট্ৰেক্টৰজনে নিজে চুপাৰভিজন কৰা নাছিলে, তেওঁলোকে ইঞ্জিনিয়াৰ লগত লোৱা নাছিলে। বাৰে বাৰে এনেধৰণৰ ভুল অথবা নিম্নমানৰ কাম হোৱাৰ বাবে এতিয়াৰে পৰা চৰকাৰী কামত নিয়োগ কৰা মিস্ত্ৰীসকলক প্ৰশিক্ষণ প্ৰদান কৰিব চৰকাৰে। প্ৰশিক্ষণৰ জৰিয়তে মিস্ত্ৰীসকলে ভাল কাম কৰাৰ বাবে প্ৰয়োজন হ'ব 5টা বছৰ। ITIবিলাকতো মিস্ত্ৰীসকলৰ ট্ৰেইনিং আৰম্ভ কৰিছোঁ। 2টা দিন পিছত আমি নিয়ম বনাব লাগিব যে PWD ৰোডছত মিস্ত্ৰী অকল প্ৰশিক্ষণপ্ৰাপ্ত মিস্ত্ৰীহে কৰিব লাগিব। তেনেকুৱা লাহে লাহে 4-5 বছৰ লাগিব, লাহে লাহে আমি কথাবিলাক বদলাই বদলাই গৈ থাকিম। কাম নিম্নমানৰ হোৱাৰ বাবে মহানগৰীৰ লগতে আন আন প্ৰান্তত বৰ্তমান সৃষ্টি হৈছে প্ৰকাণ্ড গাঁত। কামত গাফিলতি কৰা ঠিকাদাৰ অথবা ইঞ্জিনিয়াৰসকলৰ বিৰুদ্ধে বিভাগীয় মন্ত্ৰী তথা মুখ্যমন্ত্ৰীয়ে কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয়। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।